তেতিয়াহলে উজনি নামনিৰ সাংঘাতিক প্ৰবলেমৰ সৃষ্টি হ'ব। সেইটো নহ'বৰ কাৰণে মই স্বয়ং এইটো পৰ্যবেক্ষণত আছোঁ আৰু মই এতিয়া অকলে ৰৈ আছোঁ। চক না, মই মাষ্টাৰলৰ যিখিনি লেবাৰ আহিছিলে আমাৰ কণ্ট্ৰেক্টৰক মই মতাই আনি যিখিনি লেবাৰ মাৰিছে তেহেঁতে খাবলৈ গৈছে, মোক কৈছে খাবলৈ যায়। বোলো মই খাবলৈ নাযাওঁ যেতিয়ালৈকে কাম শেষ নহয়, মই সেইকাৰণে মই এতিয়া বহি থাকিব অকলে। কাৰণ আমি শেষ কৰি আমি এতিয়া ক'লোঁ নহয়, আমি এতিয়া প্ৰথমতে আমি পেৰাছাইডিং মাৰি আমি নদীখনৰ সোঁতটো যাতে এই ৰাস্তাটোত খুন্দা নমৰাকৈ দলঙৰ তললৈ পাৰ কৰাব পাৰোঁ, আমি প্ৰথম ব্যৱস্থাটো সেইটো কৰিম। আৰু সেইটো কৰিলে আমাৰ ৰাস্তাটো খহাটোৰ পৰা আমি বাচি যাম। আৰু তাৰপিছত যেতিয়া খৰালি আহিব, ইয়াত নদীখনত যিহেতু খৰালি পানী একেবাৰেই নাথাকে, তেতিয়া আমি খান্দি কুটি আমি ধুনীয়াকৈ পাৰ্মানেণ্ট প্ৰটেকশ্যনটো আমি কৰি ল'ব পাৰিম। আৰু ইয়াৰ এষ্টিমেটটো আহিবৰ কাৰণেতো আমাৰ যিহেতু আমাৰ উৰ্ধতম কৰ্তৃপক্ষ এইটো অফিচিয়েল প্ৰচিডিউৰ কাৰণে আমাৰ দুমাহতকৈ বেছি সময়ো লাগি যাব পাৰে। সেইকাৰণে আমি খৰালিলৈ ধুনীয়াকৈ কৰিব পাৰিম। আমি কিন্তু বাৰিষাত যাতে আৰু ইয়াতকৈ একো নঘটে আমি সেইটো ব্যৱস্থা কৰিহে যাম। তেতিয়াহ'লে উজনি নামনিৰ সাংঘাতিক প্ৰবলেমৰ সৃষ্টি হ'ব। সেইটো নহ'বৰ কাৰণে মই স্বয়ং এইটো পৰ্যবেক্ষণত আছোঁ আৰু মই এতিয়া অকলে ৰৈ আছোঁ। চক না, মই মাষ্টাৰলৰ যিখিনি লেবাৰ আহিছিলে আমাৰ কণ্ট্ৰেক্টৰক মই মতাই আনি যিখিনি লেবাৰ মাৰিছে তেহেঁতে খাবলৈ গৈছে, মোক কৈছে খাবলৈ যায়। বোলো মই খাবলৈ নাযাওঁ যেতিয়ালৈকে কাম শেষ নহয়, মই সেইকাৰণে মই এতিয়া বহি থাকিব অকলে। কাৰণ আমি শেষ কৰি আমি এতিয়া ক'লোঁ নহয়, আমি এতিয়া প্ৰথমতে আমি পেৰাছাইডিং মাৰি আমি নদীখনৰ সোঁতটো যাতে এই ৰাস্তাটোত খুন্দা নমৰাকৈ দলঙৰ তললৈ পাৰ কৰাব পাৰোঁ, আমি প্ৰথম ব্যৱস্থাটো সেইটো কৰিম। আৰু সেইটো কৰিলে আমাৰ ৰাস্তাটো খহাটোৰ পৰা আমি বাচি যাম। আৰু তাৰপিছত যেতিয়া খৰালি আহিব, ইয়াত নদীখনত যিহেতু খৰালি পানী একেবাৰেই নাথাকে, তেতিয়া আমি খান্দি কুটি আমি ধুনীয়াকৈ পাৰ্মানেণ্ট প্ৰটেকশ্যনটো আমি কৰি ল'ব পাৰিম। আৰু ইয়াৰ এষ্টিমেটটো আহিবৰ কাৰণেতো আমাৰ যিহেতু আমাৰ উৰ্ধতম কৰ্তৃপক্ষ এইটো অফিচিয়েল প্ৰচিডিউৰ কাৰণে আমাৰ দুমাহতকৈ বেছি সময়ো লাগি যাব পাৰে। সেইকাৰণে আমি খৰালিলৈ ধুনীয়াকৈ কৰিব পাৰিম। আমি কিন্তু বাৰিষাত যাতে আৰু ইয়াতকৈ একো নঘটে আমি সেইটো ব্যৱস্থা কৰিহে যাম। তেতিয়াহ'লে উজনি নামনিৰ সাংঘাতিক প্ৰবলেমৰ সৃষ্টি হ'ব। সেইটো নহ'বৰ কাৰণে মই স্বয়ং এইটো পৰ্যবেক্ষণত আছোঁ আৰু মই এতিয়া অকলে ৰৈ আছোঁ। চক না, মই মাষ্টাৰলৰ যিখিনি লেবাৰ আহিছিলে আমাৰ কণ্ট্ৰেক্টৰক মই মতাই আনি যিখিনি লেবাৰ মাৰিছে তেহেঁতে খাবলৈ গৈছে, মোক কৈছে খাবলৈ যায়। বোলো মই খাবলৈ নাযাওঁ যেতিয়ালৈকে কাম শেষ নহয়, মই সেইকাৰণে মই এতিয়া বহি থাকিব অকলে। কাৰণ আমি শেষ কৰি আমি এতিয়া ক'লোঁ নহয়, আমি এতিয়া প্ৰথমতে আমি পেৰাছাইডিং মাৰি আমি নদীখনৰ সোঁতটো যাতে এই ৰাস্তাটোত খুন্দা নমৰাকৈ দলঙৰ তললৈ পাৰ কৰাব পাৰোঁ, আমি প্ৰথম ব্যৱস্থাটো সেইটো কৰিম। আৰু সেইটো কৰিলে আমাৰ ৰাস্তাটো খহাটোৰ পৰা আমি বাচি যাম। আৰু তাৰপিছত যেতিয়া খৰালি আহিব, ইয়াত নদীখনত যিহেতু খৰালি পানী একেবাৰেই নাথাকে, তেতিয়া আমি খান্দি কুটি আমি ধুনীয়াকৈ পাৰ্মানেণ্ট প্ৰটেকশ্যনটো আমি কৰি ল'ব পাৰিম। আৰু ইয়াৰ এষ্টিমেটটো আহিবৰ কাৰণেতো আমাৰ যিহেতু আমাৰ উৰ্ধতম কৰ্তৃপক্ষ এইটো অফিচিয়েল প্ৰচিডিউৰ কাৰণে আমাৰ দুমাহতকৈ বেছি সময়ো লাগি যাব পাৰে। সেইকাৰণে আমি খৰালিলৈ ধুনীয়াকৈ কৰিব পাৰিম। আমি কিন্তু বাৰিষাত যাতে আৰু ইয়াতকৈ একো নঘটে আমি সেইটো ব্যৱস্থা কৰিহে যাম।